আৰু প্ৰযোজক হিচাপে খ্যাতি লাভ কৰা প্ৰস্তুতি পৰাশক দেখিবলৈ পোৱা গ'ল এবাৰ সমাজ সেৱিকাৰ ওপৰত। পিতৃহাৰা এগৰাকী ছাত্ৰীৰ সকলো পঢ়াৰ খৰচ বহন কৰিলে প্ৰস্তুতি পৰাশৰে। বাইহাটা চাৰিআলিত চলি থকা আবাহন থিয়েটাৰ ৰংগমঞ্চত এই প্ৰতিশ্ৰুতি প্ৰদান কৰে প্ৰস্তুতি পৰাশৰে। দিনত ৰাতিপুৱা সন্ধিয়া ঈশ্বৰৰ ওচৰত চাকি বন্তি জ্বলোৱাতকৈ কিন্তু ডাঙৰ কাম হৈছে এই মানৱীয় মূল্যবোধখিনি, এই মানুহক সহায় কৰাখিনি। এই এটা সহায়ে কিন্তু হাজাৰজন ঈশ্বৰক সন্তুষ্ট কৰিব, সেইটো মোৰ বিশ্বাস, সেইটো সদায় বিশ্বাস কৰি চলি আহিছোঁ। গতিকে মই সামান্য মোৰ যৎকিঞ্চিত সহায় মই কাইলৈ আগবঢ়াইছোঁ, মই অনুৰোধ জনাইছোঁ যে আপোনালোকেও এইখিনি সহায় কৰক। আৰু কৰজোৰে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰতিগৰাকী দৰ্শকক যে এইখিনি সময় অন্তত ধৈৰ্য সহকাৰে, কাৰণ ৰঙীন মেজাজ লৈ আপোনালোক নাটকখন উপভোগ কৰিবলৈ আহিছে। নাটকৰ আগমুহূৰ্ত তেনেকুৱা কথা চাগে অবাঞ্চিত, তথাপি আপোনালোকে ধৈৰ্য সহকাৰে কথাখিনি শুনিলে বা অনুষ্ঠানত সহযোগ কৰিলে মই কৰজোৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। পিতৃহাৰা এই দুৰ্ভগীয়া ছাত্ৰীগৰাকী দৰং জিলাৰ কুৰুৱাৰ নিতা। আনহাতে আবাহন মঞ্চতেই মন্ত্ৰী ভৱেশ কলিতায়ো নিতাক সাহায্য আগবঢ়ায়। উল্লেখ্য যে যোৱা বিধ্বংসী বানৰ সময়ত কুৰুৱাত প্ৰস্তুতিয়ে এই প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল নিতাক। শ শ দৰ্শকৰ সন্মুখত এই সাহায্য লাভ কৰি আৱেগিক হৈ পৰে পিতৃহাৰা নিতা।